নমস্কাৰ বন্ধুসকল, APSC অসম লোকসেৱা আয়োগৰ এটা নতুন এডভাৰ্টাইজমেণ্ট ওলাইছে আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন কি কি লাগিব বা কিদৰে এপ্লাই কৰিব লাগিব গোটেইখিনি ভিডিঅ'টোত দেখুৱাম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু বিভিন্ন ধৰণৰ জব ৰিলেটেড এক্সাম লগতে ইনফৰ্মেশ্যনবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এডভাৰ্টাইজমেণ্ট নাম্বাৰটো হৈছে 19/2022 আৰু এই এডভাৰ্টাইজমেণ্টটো ওলাইছিলে 9 ছেপ্টেম্বৰ 2022 আৰু ইয়াৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে আজিৰ পৰা, অৰ্থাৎ 22 ছেপ্টেম্বৰ আজিৰ পৰা ষ্টাৰ্ট হৈছে। পোষ্টবিলাক হৈছে ইন্সপেক্টৰ অফ লিগেল মেট্ৰলজি আণ্ডাৰ ফুড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্ছ ডিপাৰ্টমেণ্ট। টোটেল নাম্বাৰ অফ ভেকেঞ্চি হৈছে 18টা। ইয়াতে কেটেগৰি ৱাইজ পোষ্টবিলাক দিয়া হৈছে কোনটো কোনটোত কিমানটাকৈ আছে। টোটেল 18টা পোষ্ট আছে ইয়াতে, এইখিনি আপোনালোকে চাই ল'ব এবাৰ। নেক্সট এজ লিমিট আৰু কোৱালিফিকেশ্যন কি কি লাগিব এইখিনি চাই লৈছোঁ। চেলাৰিটো দিয়া আছে 22,000 to 97,000, গ্ৰেড পে থাকিব 9,400, পেবেন 3। এডুকেশ্যনেল কোৱালিফিকেশ্যন, মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যনটো বেচেলৰ ডিগ্ৰী হ'ব লাগিব ইন ছায়েন্স উইথ ফিজিক্স এজ ওৱান অফ দ্য ছাবজেক্ট, আৰু নাইবা বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং হ'ব লাগিব। বেচেলৰ ডিগ্ৰীটো যদি ছায়েন্সত হয় তেনেহ'লে ফিজিক্স এটা ছাবজেক্ট থাকিব লাগিব, আৰু নহ'লে ইঞ্জিনিয়াৰিং হ'লেও এপ্লাই কৰিব পাৰিব। নেক্সট এজ লিমিটটো দিয়া আছে 21 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব বয়সটো অন 1 জানুৱাৰী 2022। ৰিলেক্সেশ্যন থাকিব এজ পাৰ গভৰ্ণমেণ্ট ৰুল, ST/ST-ৰ কাৰণে 5 ইয়াৰ্ছ, OBC-ৰ কাৰণে 3 ইয়াৰ্ছ, নেক্সট PWD-ৰ কাৰণে 10 ইয়াৰ্ছ, তেনেকুৱা ধৰণৰ। আৰু এই যিটো এজ লিমিট কেলকুলেট কৰা হ'ব, কেলকুলেশ্যনটো হ'ব মেট্ৰিকুলেশ্যন এডমিটত, তাত যিটো ডেট অফ বাৰ্থ আছে তাৰ ওপৰত বেষ্ট হ'ব। ইয়াৰ পিছতে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট ডেট আজিৰ পৰা ষ্টাৰ্ট হৈছে 12/9/2022 আপ টু 11/10/2022লৈকে। এইখিনি ডেটৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাইটো কৰি ল'ব। এপ্লিকেশ্যন ফি, এপ্লিকেশ্যন ফিবিলাক ইয়াতে কেটেগৰি ৱাইজ দিয়া আছে গোটেইখিনি। তো প্ৰথমটো হৈছে জেনেৰেল বা EWSৰ কাৰণে 185.4 ৰুপিজ, SC/ST/OBC/MOBC-ৰ কাৰণে 185.40 ৰুপিজ, নেক্সট BPLৰ কাৰণে প্ৰচেচিং চাৰ্জটো দিব লাগিব 35.4, আৰু PWD-ৰ কাৰণে 35.40। এইখিনি হৈছে এপ্লিকেশ্যন ফি। নেক্সট ইয়াৰ পিছত লাষ্ট ডেটটো অলৰেডি ক'লোঁ, এইটো 13/10/2022। ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট হয় APSC-ৰ তাত যাব লাগিব। এই লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, তাত ক্লিক কৰি আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব, আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যনটো কৰাৰ পিছত এপ্লাই কৰিব পাৰিব। নেক্সট ইয়াতে ডকুমেণ্ট চাইজবিলাক দিয়া হৈছে, কিমান কিমান চাইজত আপোনালোকে স্কেন ডকুমেণ্টছ, ছাইগনেচাৰ বা ফটো আপলোড কৰিব লাগিব, এই গোটেইখিনি দিয়া হৈছে ইয়াতে। হেল্প ডেস্ক নাম্বাৰ এটা দিয়া আছে ইয়াতে, এইটো নম্বৰত আপোনালোকে 10 বজাৰ পৰা 6 বজাৰ ভিতৰত ৱৰ্কিং ডেইজ, অৰ্থাৎ যিদিনা অফিচ খোলা থাকে সেনেকুৱা টাইমত কল কৰি আপোনালোকে কিবা কনফিউজন থাকিলে সুধিব পাৰিব। ইয়াৰ পিছত এইখিনি এবাৰ আপোনালোকে এডভাঞ্চমেণ্টটো ডাউনলোড কৰি চাই ল'ব এপ্লাই কৰাৰ আগতে, ঠিক আছে? এপ্লাইটো কৰি লওক, কিবা অসুবিধা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু APSC-ৰ পুৰণি প্ৰশ্নকাৰ্ডবিলাক লাভ কৰিবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।